সেইবোর মই বাদ দিল যিবোৰক লৈ আমাৰ সদায় কাজিয়া হৈছিল। এতিয়া মই তুমি বিচৰাৰ দৰে হলো, মাথো কেতিয়াবা কেতিয়াবা সেইবোৰ আকৌ এবাৰ কৰোঁ এইটো ভাবি, অথচ তোমাৰ লগত কাজিয়া কৰাৰ সুযোগ এটা পাম। কিন্তু এতিয়া হৃদয়খনহে উচুপি উঠে, নাজানো কিয়, কিন্তু সেই কাজিয়াবোৰক বহুত বহুত মিছ কৰোঁ। কিন্তু আজি কেৱল মনত পেলাই মনটোক সান্ত্বনাহে দিব পাৰোঁ।